the whole environment, ecosystem, rainforest, dihing patkai. You know, the way the idea, I have been doing a couple of things. The idea is you cannot save a forest if you don't love the trees. You know, if you don't love the plants in your garden, if you don't love the trees in your house, you know, in the vicinity around you, apni jungle khan bosabo nware. I think apni etu bikhoye olop kok, because you know there is a burning situation. You have been on social media kind of advocating the love for the ecosystem. I think we'll have a last word. Mur lagat prakritir somporko arambho hoy mur janmor porai tetia buji pa nasil bhalke je kunubata gosor tolot boile hei amgos jopar tolot boile mur montu bhal lage aru amar ghor 3000 tamul gos ase. Pahar amar ghor pra 50 meter durot ba 100 meter durot huluganda pahar aru ei paharot ami uthi goi plai eta special gos thake tar tolot goi plai ami bohu kotha patu duta man bondhu log lagi plai tar por arambho kori plai jetia prothom mur mane gobhir bhabe prakritir logot prakriti mane sob ময়ো প্রকৃতি হয় মই নিজে তুমি উই আর আমাৰ এই পৃথিৱীৰ পৰা আমাৰ জন্ম আকাশৰ পৰা অহা নাই বুলি মই ভাবো গভীৰভাৱে মোৰ যেতিয়া মানে হেৰি হল পৰিচয় হল সেইটো হল এতিয়া বৰ্তমান ছত্তীশগড় ৰাজ্যত তেতিয়া আছিল মধ্যপ্ৰদেশত বস্তৰ জিলাত মই যেতিয়া তারে দুরুয়া বুলি এটা ট্রাইব আছে হেই ট্রাইবৰ লগত মই কেবা মাহ আছিলু তেওঁলোকৰ ধৰণে কাপোৰ পিন্ধিছিলু এটা হৰু এটা ৰছি মানে স্ট্রিং ককালত আৰু এটা লয়ন ক্লথ জাস্ট এনেকে কাপোৰ পিন্ধি প্লাই বহুত মাহ আছিলু তাত আৰু তেতিয়া তেওঁলোকৰ লগত থাকি প্লাই প্ৰকৃতিৰ লগত তেওঁলোকৰ যিটো গভীৰ সম্পৰ্ক যিটো সম্পৰ্ক হয়তো আমাৰ গ্ৰীন পিছৰ সিইও মানে কেতিয়াও বুজি নাপায় এনেকুৱা ধৰণৰ গভীৰ এক্সেক্টলি আৰু সেই সম্পৰ্ক এনেকুৱা ধৰণৰ সম্পৰ্ক জয় যে মানে প্ৰকৃতি আৰু তেওঁলোক মানে একেটাই যে সেইটো অকল কনচেপচুৱেল নহয় ইণ্টেলেকচুৱেল নহয় এইটো এটা ফিজিকেল ৰিয়েলিটি যে এটা গছ এজোপা গছ কিমান দিন বাচি থাকিব জন্মৰ পৰা কেতিয়া সেই গছজোপাৰ পৰা আম মানে ফল কেতিয়া তেওঁলোকে মানে দলিয়াই পেলাই নাখায় অকল পৰিলে তলত পৰিলে খাব আৰু জংগলত গৈ পেলাই তেওঁলোকে যিটো জাতিৰ লগত মই আছিলো তাত সেই জাতিটোৱে তেতিয়ালৈকে 1995 চনলৈকে মানে ডেচলাই দেখা নাই পইচা দেখা নাই গাড়ী দেখা নাই গাড়ী মটৰ দেখা নাই একো আধুনিক জগতৰ একোৱে দেখা নাই কোনো পইচাৰ কোনো ধৰণৰ সম্পৰ্কই নাই চল্লিশটা ঘৰৰ এটা মানে সৰু ভিলেজ তাত আছিলো তেওঁলোকে মানে জংগলৰ পৰা বস্তু আনি পেলাই খায় আৰু অলপ অলপমান ৰাতিপুৱা 4:30 পৰা ৰাতিপুৱা 8 বজালৈকে তেওঁলোকে হেৰি কৰে কি বুলি কয় এইটো খেতি কৰে আৰু গোটেই দিনটো তেওঁলোকে মস্তি কৰে আমাৰটো উল্টা হয় আমি গোটেই দিনটো কাম গোটেই সপ্তাহ মাহ কাম কৰি অকল শনিবাৰে ৰাতি গৈ পেলাই কোনোমতে অলপ ফূৰ্তি কৰো আমি এনেকুৱা এটা চিষ্টেম বনাই লৈছো আমাৰ আধুনিক জগত বুলি যাক আমি লৈ ইমান গৌৰৱ কৰো মই ভাবো এই আধুনিক জগতত যিটো জগতত তুমি মই আছো সেই জগতৰ তুলনাত তেওঁলোকৰ জগতটো স্বৰ্গ একদম স্বৰ্গ তেওঁলোকে গোটেই 4 ঘণ্টা ৰাতিপুৱা কষ্ট কৰে গোটেই দিনটো আৰামত থাকে গতিকে তেওঁলোকৰ মন আৰু ভিতৰত থকা যিবিলাক মানে ট্ৰান্সপেৰেঞ্চি বুলি কয় তেওঁলোকে যেতিয়া হাঁহি দিয়ে মানে দেহাত যদি দুখ থাকে সঁচাকে ফিজিকেল যদি কিবা হাৰ্ট থাকে তেতিয়াহ'লে সেইবিলাক ভাল হৈ যায় তেনেকুৱা ধৰণৰ এটা জেগাত মই আছিলো তেওঁলোকৰ লগত থাকি পেলাই যিটো মই যিমানখিনি মই অনুধাৱন কৰিব পাৰিছো যিমানখিনি মই বুজিব পাৰিছো তাৰপিছত ওলাই আহি মই যেতিয়া হাম্পিত আছিল এই কৰ্ণাটকৰ এটা মানে নদীৰ দ্বীপত তাৰপিছত গছৰ লগত আমি ইমান কাম কৰিছো থিয়েটাৰ এক্সাৰচাইজৰ পৰা মানে থিয়েটাৰ এক্সাৰচাইজ বা এক্টিং এক্সাৰচাইজৰ লগত গছৰ লগত তাৰপিছতে পাথৰৰ লগত তাৰপিছতে পানীৰ লগত বতাহৰ লগত বাটাৰফ্লাই স্কুৰল আৰম্ভ কৰি সৰু সৰু পোকৰ পৰা আৰম্ভ কৰি ফ্লাৱাৰ্ছ ইউ নেম ইট উই হেভ ৱৰ্ক
hours and hours, weeks and weeks and months. গতিকে মোৰ কাৰণে আমাৰ এতিয়া দিল্লীৰ নিচিনা জেগাত আমাৰ ঠিক ছাতৰ ওপৰত মানে দিনত হলে মই তোমাক কেমেৰাটো লৈ গৈ পেলাই দেখুৱাব পাৰিলোহেঁতেন এটা সৰু ক্ৰিছমাছ ট্ৰি এটা আছে তাতে এটা হেৰি বাৰ্ড ছান বাৰ্ড বুলি কয় এটা বাঁহ পাতিছে সেইটো এই মাজতে ধুমুহাত মানে ছিঙি গ'ল মই আকৌ বোলে বান্ধি দিয়াৰ পিছত বিৰাট ভয় হ'ল যে মানে চৰাইটো আহি পাব নে নাই ওপৰত মই আকৌ পৰহি গৈ পেলাই দেখিছো যে চৰাইটো আহি পাইছে আৰু কণীকিটাও ঠিকে আছে আৰু মানে হেচিং ইজ গোয়িং অন ভেৰি ৱান্ডাৰফুল সো আই হেভ ফিউ ট্ৰিজ দেৰ এণ্ড আই লুক আফটাৰ ইট মাই চেল্ফ এভৰি ডে ৱেন এভাৰ আই এম হোম আৰু এতিয়া বেছিয়ে হৈছে এইটো কাৰণে যে মই যিহেতু মই ঘৰতে আছো আৰু আমাৰ ঘৰত কোনো ধৰণৰ মানুহ নাই যে বাহিৰৰ পৰা আহি পেলাই কাম কৰি দিছে গতিকে দিহিং পাটকাইৰ লগত মোৰ সম্পৰ্ক কোনো ধৰণৰ কোনো কাৰণেই কম হ'ব নোৱাৰে যিটো সম্পৰ্ক মই প্ৰকৃতিৰ লগত মই নিজে বিচাৰি পাইছো নিজৰ ক্ষমতাত কিতাপ পঢ়ি পেলাই নহয় নিজৰ শৰীৰৰ জৰিয়তে নিজৰ শ্বাস প্ৰশ্বাসৰ জৰিয়তে চকু মোৰ পঞ্চ ইন্দ্ৰিয় অত্যন্ত ইণ্টেন্সলি কানেক্টেড হোৱাৰ পিছত যিটো মই গম পাইছো যে এওঁলোক জীৱিত এণ্টিটিজ আমাৰ পৃথিৱীত আৰু মই ডেফিনেটলি তোমাক এইটো বা ৰাইজক যিসকলে শুনি আছে তেওঁলোকক এইটো কবৰ কোনো দৰকাৰে নাই যে প্ৰকৃতি আমাৰ কাৰণে কিমান দৰকাৰী আৰু কিমান ইম্পৰ্টেণ্ট হয় আৰু যিসকল মানুহে ইম্পৰ্টেণ্ট বুলি নাভাবে তেওঁলোকক ডেফিনেটলি আমি আনএডুকেটেড বুলি কম আনএডুকেটেড ইনচেনচিটিভ এণ্ড নট ইগনোরেন্ট ইগনোরেন্ট ইট ইজ সরি ignorant basically ignorant or their greed has taken over their sensitivity whatever you call it so gute prithibite sobe maximum scientist e kisuman rajnetar kotha ma eta nanu yale ba rashtra neta ji okol mane head of the countries are saying that climate is not you know is not real and all I'm not going to go there because লকডাউনৰ পিছত পিছতে আমি বুজি পাইছো যে আমাৰ আকাশখন কিমান ব্লু হৈ গল সাগৰত মানে ভেনিচত তোমাৰ হেৰি আহিছে পুখুৰী ক্লিন হৈ গৈছে নদীবিলাক পলিউচন হৈ গৈছে গতিকে উই কেনট সেইটো আৰু না কৰিব কোনো নোৱাৰে তাৰ পিছতো যদি কোনোবাই গভৰ্ণমেণ্ট এজেঞ্চি হওক বা প্ৰাইভেট এজেঞ্চিয়ে হওক যদি অকল পইচাৰ কাৰণে কোনোবাই যদি দিহিং পাটকাই পাটকাইৰ নিচিনা চিৰসেউজীয়া এটা প্ৰটেক্টেড এৰিয়াত গৈ পেলাই কোল মাইনিং কৰে বা যিকোনো ধৰণৰ কাণ্ড কৰে বা ৰিজৰ্টে বনাই হওক বা কোল মাইনিং কৰে তাৰ নিচিনা আনচেনচিটিভ বোধহয় আৰু বোধহয় চাগে আৰু কোনো কাম নাই গতিকে মই যিমানখিনি পাৰো মোৰ যিখিনি লিমিটেড কেপাচিটি আছে মই ফুল টাইম এক্টিভ মই এক্টিভিষ্ট নহয় মই এজন কলা অভ্যাসী গতিকে মোৰ দ্বাৰা যিমানখিনি ভইচ মই দিব পাৰো ডেফিনেটলি দিম আৰু অনুৰোধ কৰিম অসম চৰকাৰক চিফ মিনিষ্টাৰ অসম চৰকাৰ আৰু তেওঁলোকৰ কৰ্মচাৰীসকলক যাতে এই ধৰণৰ কোনো ধৰণৰ আৰু মানে দিহিং পাটকাইৰ নিচিনা ইমান ইম্পৰ্টেণ্ট যাক কোৱা হয় এমাজন অফ দ্য ইষ্ট তাৰ লগত যাতে কোনো ধৰণৰ কম্প্ৰমাইজ কৰা নহয় সো দেটস মাই আৰ্নেষ্ট ৰিকুৱেষ্ট টু দ্য গভৰ্ণমেণ্ট অফ আসাম গভৰ্ণমেণ্ট অফ ইণ্ডিয়া হু হেজ গিভেন দ্য পাৰ্মিশ্যন টু ডু দেট আই হেভ চিন এ বিট অফ দিজ আৰ ভেৰি ভেৰি টেকনিকেল থিংস আই ডোণ্ট আণ্ডাৰষ্টেণ্ড মাচ বাট ইফ দ্য ৰিপৰ্টছ আৰ ট্ৰু দেন ইউ মাষ্ট ষ্টপ ইট ৰাইট নাও ইট ইজ ভেৰি ইম্পৰ্টেণ্ট দেট উই হেভ টু ফাইণ্ড এনাদাৰ চৰ্চ অফ এনাৰ্জি And it is proven enough now that we must find coal is not the way to go. Now in the 21st century, and especially after COVID-19, the world must change. Thank you. No, Adilda, I think you've just brought it to point. আৰু মই আপোনাক দেখি আছো অন ছচিয়েল মিডিয়া ইউ বিন এডভকেটিং দ্য কজ এটলিষ্ট মই আমি বেলেগ জেগাৰ নাজানো কিন্তু আমি নিজৰটো অসমৰখিনি আমি চাব লাগিব আই থিংক দেটছ মাই অনলি ফোকাছ হিয়াৰ আমি অসমৰখিনি আমি নাচালে কোনে চাব আৰু একচুৱেলি আজিৰ দিনটোত আপুনি আজি দিনটোত দিছ ইজ দ্য ছেকেণ্ড কনভাৰ্চেশ্যন উইভ হেড এবাউট এ বাৰ্ড
যেনেকে আপনি